গণতন্ত্ৰৰ শেষ যাত্ৰা। আমি হেনো পৃথিৱীৰ সৰ্ববৃহৎ গণতন্ত্ৰ। কিমান বজাবি আৰু ফটা ঢোল, ৰাইজে কাণ দিছে, বৈছে চকুলোৰ নৈ, হলেও ৰজাঘৰীয়া নিমাত হৈয়ে ৰল। আমি হেনো পৃথিৱীৰ সৰ্ববৃহৎ গণতন্ত্ৰ, গাইছে চকুমুদা কুলিয়ে মিছা জয় গান। এয়া যেন কৌৰৱৰ মহাভাৰত, আৰু আমিবোৰ ধৃতৰাষ্ট্ৰৰ সন্তান। আমি হেনো পৃথিৱীৰ সৰ্ববৃহৎ গণতন্ত্ৰ, গোটেই পৃথিৱী উদ্ধাৰৰ ভাৰ। নিজৰ মানুহৰ অন্ন নাযায় পেটত, টকা নোহোৱাৰ যেন নাই জীয়াই থকাৰ অধিকাৰ। আমি হেনো পৃথিৱীৰ সৰ্ববৃহৎ গণতন্ত্ৰ, পৃথিৱীৰ সন্মুখত জাকজমকতা নক্ষত্ৰৰ। অজ্ঞানৰ অন্ধকাৰত ডুবিছে শিশু, য'ত শিক্ষাও হৈ পৰিছে পণ্য বজাৰৰ। আমি হেনো পৃথিৱীৰ সৰ্ববৃহৎ গণতন্ত্ৰ, পৃথিৱীৰ কাৰণে আমি ডাঙৰ বজাৰ। আজি আমাৰ বিবেক মৃত্যু শয্যাত, আৰু আমি নীৰৱ দৰ্শক গণতন্ত্ৰৰ শেষ যাত্ৰাৰ।